এটা ঘর বহুত সলনি হয়ে যাব, সব সলনি হয়ে যাব। আপনিও সেই আগর দরে হেনকি যাবা নরব? যাও দক, এ আপনাক কইলা খান কি লাভ? এ সগুন হে মানে এটা মাঙ্গলিক উপহার, তুমিতো গাড়ি এখন পাবই লাগে, সরকারি চাকরি করা, দেখিবলৈও ইমান ধুনিয়া, সমুঠে এইবোৰ পাতা নাই। কি অকলে আছ? পুয় রাম যাই অহাই নাই, জানো পাই তহতি এখন কি সংসার করছ তহতিহে জানো। আর ইমান দিন ভাড়া ঘরটোত আছে, এতিয়া যদি হঠাৎ ভাড়া ঘরটো খালি কৰিবলগা হয়, মানুহে তোমার মানুহজনীক হে বদনাম দিব বলে কব? বা আহিয়ে ভাড়া ঘর খালি কইলি। চাওক আঙ্কল, মোর মানুহজনীতকে মোর ভাড়া ঘরখন ডাঙর নহয় তো, আর এতিয়া তাই ভাল পোয়া তাই বেয়া পোয়া সকলোখিনি ময়ে তো দায়িত্ব লব লাগিব ন। মা দেউতাই এইখন ঘরলে বিয়া ঠিক করতে এবারও নাচালেনে, এবারও কথাবোৰ কম লৈ নাচালেনে? কেলে মোৰ দেউতা আৰু এখেতৰ দেউতা বাল্য বন্ধু আছিল নহয়? বাল্য বন্ধুহে আছিল, এতিয়াৰ কথাবোৰ গম পাই জানো? এতিয়াৰ কথা মানে তোমাৰ মানুহটো যে মন, বহুত ছোৱালীৰ লগত সম্পৰ্ক নহয়, ভাড়া ঘৰলৈ অহা গোটেই ছোৱালীবোৰৰ লগত কিবা নহয় কিবা এটা সম্পৰ্ক থাকে। তোমার শাহু এইমাত্র কই থ গেছে তুমি বোলে 10 লাখ মান আনিছা? ইচিচিচিচিচ, বড় ডাঙর কথা হল নয়, কেনেবাক যদি গম পায় নহয় তোমাক জিয়াই নুঠব, বড় সাংঘাতিক পরিয়াল। মুন্দা আছে বুলিহে মই অহা নাছিলো, মাহীও তোমাৰ কথা সুধিছে। অ' বৌ, তোমাক যে জোৰোণত ৰঙা কাপোৰযোৰ দিছিলে সেইযোৰে তোমাক খুব বেয়া দেখিব, এটা কাম কৰিবা সেইযোৰ মোকে দি দিবা। কি কি অথনিৰ পৰা কিবা এটা কৈ আছিলো শুনা নাছিলা? হ'ব দিয়া, দিবলৈ মন নাই যদি নালাগে, এনেকৈ নুশুনা ভেকশ্যন ধৰিব নালাগে। তোমাৰ মাহী বাৰু মানে এখেতৰ মাক কেনেকুৱা? ভালেই, খালি তেখেতৰ খংটোহে বেছি, সৰুতে দেখিছিলো নহয় অনবৰতে মাৰো মাৰোকেই থাকে, এতিয়া পিছে খংটো কমিছে। মাৰো মাৰোকে মানে? আৰু এখেতৰ দেউতাক? তেখেততো একেবাৰে এক কথাৰে মানুহ, নিজে যি ক'ব সেইটোহে হ'ব, বাকী হাজাৰ মানুহে যি কওক নহ'ব। তুমি পিছে এইবোৰ কথা কিয় সুধি আছা? নাই, এনেই সুধিছো। অ' বৌ বোলা চাহ খাওঁগে, মাহীয়ে বাকিছে। চাহ নাখাওঁ দিয়া। জানো পাই, হ'ব দিয়া। কথা এটা হ'ল নহয়, অথনি যে কাপোৰযোৰ ৰঙা কাপোৰযোৰৰ কথা কৈছিলোঁ, সঁচা কৈছোঁ তোমাক কিন্তু বৰ বেয়া দেখিব, ভাবি চাবা মোক কিন্তু বৰ ভাল দেখিব। চাবাচোন দেই, এনেই থৈ দিটো লাভ নাই, ৰবা এটা কাম কৰোঁ, তোমাৰলৈ চাকা বিয়া লৈ লৈ। নালাগে নালাগে, হ'ব দিয়া। মোবাইলটো টিপি টিপি এজনীয়ে কিনো কৰি থাকে জানো, ভগৱানেহে জানে আৰু কৈছো নহয়। এই সন্ধ্যাজনীও ৰুমৰ পৰা নোলোৱাই হ'ল, ক'ব নোৱাৰো আৰু দেই। এই সন্ধ্যা সময়খিনি ফুট বহাদি বহি থাক আৰু, কথা পাতিবলৈও মানুহ এটা নাই। এইখনো টিভি কিডাল চাবা, কালিৰ চিৰিয়েলবিলাককে ৰিপিট দি আছে। নাই একো উমঘামেই নাই, মোবাইলতে ব্যস্ত মানে। আমাৰ সন্ধ্যাও বহুত দেৰি ওলোৱা নাই, একো মোবাইলৰ ভূতে লম্ভা নাইতো, ক'ব নোৱাৰি।
আবেগে। কি হৈছে, অকল অকল এনেকৈ বহি আছা যে? অকলে বহি নাথাকি কি কৰিম, সব নিজৰ নিজৰ ভাগে ব্যস্ত হৈ আছে। এইটো অথনিৰ পৰা দেখাই নাই। কোন এই আছে চাগে ৰুমতে, ভাগৰ লাগিছে চাগে, শুই আছে, শুৱক দিয়া। অঁ, ভাগৰ লগাকে আকৌ কি কৰিলে? কিয়, কি কৰা নাই বাৰু কচোন? ভাতকেইটা খায়ে গোটেই বাচন বৰ্তন ধুইছে তাই। ৱাই, তাই নিজৰ কাঁহীখনে ধুইছে, বাকীবোৰতো সব ময়ে ধুলো। ভাগৰটো লাগিব ন, ইটো ৰুমৰ পৰা সিটো ৰুম, বাথৰুমৰ পৰা পাকঘৰ, পাকঘৰৰ পৰা শোৱা ৰুম, কিমান খোজকাঢ়িছে, খোজকাঢ়িলেওতো মানুহৰ ভাগৰ লাগে। হয় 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 হয়, এটা কাম কৰিবি বুইছ, তই কোলাতে লৈ ঘূৰি ফুৰিবি, নহলে আৰু এটা কাম কৰিব পাৰ, হুইল চেয়াৰ এখন আনি তাতে উঠাই পেলাই ঠেলি ঠেলি ঘূৰাই ফুৰাবি। অহ, হুইল চেয়াৰ এখন লৈ ল'ব পাৰি ন, সেইটো বেয়া নহয়। অলগদ্ধ, কি কৈছা? হেই, যাওঁ দিয়া। এইভাৱে চেৰিয়ে তাত অকলে অকলে কি কৰিছে? মই যে অকলে অকলে ইয়াত বহি আছো সেইটো খিয়াল নাই, হয় নাই? এইটো কি আনিছ? কোনটো? অ, এইটো মানে সন্ধিয়ালে চিংৰা কেইটামান লৈ আহিলোঁ, গৰম একদম উতলি আছিল, মই দেখিয়ে তাই খাই ভাল পাব বুলি লৈ আহিলোঁ আৰু, জলা চাটনিটোও আনিছোঁ। ভাল কৰিছ, হেৰি এই অৰ্চনাকো দেগে যা, আৰু তাইকো ক চাহ বা কক, আজি চাহৰ লগত এই চিংৰাকে চলি যাওক, কিমান আৰু বিস্কুট খাবি অ, বিস্কুটবোৰ খাই খাই আমনি লাগিছে। অ, আমনি লাগিছে মানে তোমালোকলৈ মানে চিংৰা অনাই নাই নহয়? আমালৈ অনা নাই মানে, কেইটা আনিছ? চাৰিটা, দুটা তাইৰ দুটা মোৰ, দুইটাই ভিতৰতে বহি চাটনি লগাই লগাই খাম। ঠিকেই, ঘৈণীয়েৰক পাই ঘৰত যে বাকী আৰু দুটা মানুহ আছে পাহৰিয়ে গৈছ, হয় নাই? ঠিকেই আছে দে, আজিলৈকে ঘৰলৈ এনেকে কিবা এটা আনি পাইছো। হ'ব, যা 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 ইয়াৰ পৰা যা দিয়া দিয়া, গৰম গৰম চিঙাকেইটা তুমি কথা পাতি ঠাণ্ডা কৰি দিলা। তাকে ক'লেই মই তোলোক বেয়া। সন্ধ্যা, এই সন্ধ্যাখন শুই আছা যে, এই নাম সন্ধ্যা হ'ল বুলিয়ে তুমি সন্ধ্যাও শুই থাকিবা নেকি? বুজি পাইছোঁ, ঘৰলৈ চাগে আকৌ মনত পৰিছে। এনেকৈ কিন্তু ঘৰলৈ মনত পৰি থাকিলে নহ'ব দেই, কেতিয়াবা ঘৰলৈ মনত পৰিলে অলপ মোৰ মুখখন মনত পেলাই দিবাচোন, চাবা তোমাৰ মনটো ভাল লাগি যাব। হেই, কিনো হ'ল তোমাৰ? এয়া চোৱা, মই তোমালৈ কি লৈ আনিছো, অলপ চুইটো চোৱা, হাত পুৰি যাব। কি হা, কি হ'ল, ইমান এনেকুৱা কৰিছা যে? যেনেকুৱা কৰিছা যেন মই তোমাক জুই একুৰাহে হাতত তুলি দিছোঁ। এই গৰম গৰম চাৰিটা চিংৰা আনিছোঁ, দুটা তুমি মোক খুৱাই দিবা, দুটা মই তোমাক খুৱাই দিম, লগত জ্বলা চাটনি। নাই নাই, মই নাখাওঁ, মই নাখাওঁ। কিয় নোখোৱানো সন্ধ্যা? অ, মই একো নাজানো নহয়, তুমি যে চিংৰা খাই বেয়া পোৱা, চে অ গেষ্ট্ৰিক আছে ন, হা? অ সন্ধ্যা চোৱা, তোমাৰ কি খালে গাটো বেয়া হয়, কি খালে তুমি প্ৰব্লেম হয় ক'ব লাগে ন, মানে বহুত দেৰি ৰৈ ৰৈ দোকানখনত চিংৰাকেইটা গৰম হোৱালে নোখোৱা ন? দিয়া, ঠিক আছে, হ'ব, এতিয়া এইকেইটা কোনোবাই খাব আৰু, মৰ্টন এটা আছে যে পতে, তাকে খোৱা। নাই নাই, মই নাখাওঁ, মোক অকণমান অকলে থাকিবলৈ দিয়ক, মোক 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 অকণমান অকলে থাকিবলৈ দিয়ক। সন্ধ্যা, মই কি লগত থাকিলে তুমি বেয়া পোৱা নেকি? মানে আমি দুটা এতিয়া যিমানেই একেলগে থাকিম সিমানেই আমি ইটোৱে সিটোক বুজিব পাৰিম, আৰু যিমানেই বুজিম সিমানেই আমি কাষ চাপি। সন্ধ্যা, কি হৈছে তোমাৰ? আৰে, তুমি যেনেকুৱা কৰিছা যেন মই তোমাৰ ডিঙি টেপি ডিঙি টেপি মাৰিবলৈ লৈছোঁ নেকি? সন্ধ্যা, কিয় এনেকুৱা কৰিছা কোৱাচোন, মানুহে ঘৰত শুনিলে কি বুলি ভাবিব বাৰু, চিঞৰিছা ইমান, ধেত ইমান ধুনীয়া গধূলিটো, ৰোমেণ্টিক গধূলিটো শেষ কৰি পেলালা, চিঙৰা নোখোৱা নাই এনেকুৱাটো কৰিব নাপায়, হ'ব দিয়া, নালাগে খাব, পেলাই দিওঁ এইবোৰ। চিঙৰা মই ভালেই পাওঁ,
কিন্তু কি ঠিক পয়সা ননার কারণে যদি বিহমিহলাই মোক মারিয়ে পেলায় পিটিককে খাই নিদিও মই মই নাযাও দেই কিমান মাতি থাকিম সেইবাবে কৈছিলো ছোৱালী অকণমান চাই চিতি আনিব লাগে তাতে গাঁৱৰ ছোৱালী এ ৰহ অন্য কথা হ'ব পাৰে তই এইবোৰ কথা নুলিয়াবি দে কৈ দিছো পাছে নিজৰ পুৰণা কথাবোৰ আমি নজনাকৈ থকা নাই নহয় ভাড়াঘৰলৈ অহা কেইজনী আছিল কি ভাড়াঘৰলৈ অহা কেইজনী আছিল হ'ব চব গম পাইছো ভাড়াঘৰলৈ ছোৱালী আহিবই নোৱাৰে পহলি ঝলক কৰে খুবসুৰত আছৰ ইন্ডিকা কেশ কালা আৰু এয়াৰটেল পোষ্টপেড প্ৰমিস কোনোদিন ঘৰখনলৈ একো এটা ননা ল'ৰাটোৱে সি একেবাৰে ঘৈণীয়েকক চিঙৰা আনি খুৱাব পৰা হ'ল ই মাহী চিঙৰাটোনো ক'ত খালে যিমান কেইটা পাৰিলো ময়ে খালো বৌয়েটো হাতেৰেও নুচুলে কেষ্টিকো থাকিব পাৰে পিছে ৰাতিপুৱা ইমান দেৰিলৈকে দৰ্জাখন খোলা নাই এইটোৱে বেয়া কথা হৈছে পাই জানো পাই কালি সেই শইকীয়ানীজনী অহাৰ পৰা বৌ কিবা সলনি হোৱা যেন লাগিছে মোৰ লগত যেন কথাই নাপাতিব শইকীয়ানী অহা পাছত শইকীয়ানীয়ে কিবা লগালে নেকি বাৰু এনেকৈ লগাব লগাটো একো নাই ইমান মৰম কৰিছোঁ এতিয়ালৈকে একো এটা কোৱাও নাই বাৰু তই যাচোন যা আকৌ এবাৰ গৈ মাত গেচোন যাচোন যা এই মই নাযাওঁ দেই কিমান মাতি থাকিম সেইবাবে কৈছিলো ছোৱালী অকণমান চাই চিতি আনিব লাগে তাতে গাঁৱৰ ছোৱালী এ ৰহ অন্য কথা হ'ব পাৰে তই এইবোৰ কথা নুলিয়াবি দে কৈ দিছো সিহঁত দুটাৰ মাজত কিবা লগা নাইতো মুণ্ডাটোলেহে বেয়া লাগে অকৰা পাই বৌ একেবাৰে লুটি থ'ব ৱাই গিৰিয়েক ঘৈণীয়েকৰ মাজত এই লুটা ঠগা এইবোৰ কি কথা আছে ৰ মই নিজে গৈ চাই আহোঁ চাহ তই ভাজিখন চাচোন আৰু চা ফোনৰ ৰিং আহিলে কিন্তু তই গুচি নাযাবি দেই ভাজিখন নমাই থৈহে আহিবি পাওক মজা ইমান সোনকালে বিয়াখন পাতিবলৈ কি দৰকাৰ আছিল সন্ধ্যা আচলতে তোমাৰ হৈছে কি কালিৰ পৰা তুমি এইবোৰ কি কৰি আছা ৰাতি খোৱাও নাই সন্ধ্যা চোৱা আৰে উপবাসে চুপবাসে থাকিলে ক'ব লাগে ন কি হ'ল নে তোমাৰ বেলেগ কাৰোবালৈ মনত পৰিছে বেলেগ কাৰোবালৈ মানে নহয় মানে এলেংমৰাৰ কোনোবা এৰি থৈ অহা বা কাষৰ গাঁৱৰ কোনোবা এৰি থৈ অহা জনলৈ আপুনি কি কথা ক'বলৈ আহিছে মোৰ কোনো কোনোবা নাই দেই স্কুলত পঢ়ি থাকোঁতে এটা আছিল তাকো কেতিয়াবা এৰি দিলোঁ কলেজত পঢ়ি থাকোঁতে আকৌ এটাই চিঠি দিছিল দাদাই গম পাই তাক খুব পিটিলে তেতিয়াৰে পৰা তাৰ লগত কোনোদিনে দেখা দেখিয়ে হোৱা নাই আকৌ তিনি বছৰমানৰ পিছত মোক মোবাইলত এটাই মেছেজ কৰিছিল তাকো বিয়া পতা দাদাই গম পাই তাক ঘৈণীয়েকৰ ওচৰত চমজাই দিলে এইবোৰ হিচাপৰ বাকী বে হিচাপৰবোৰ বাটত কোনোবাই মৰ্টন চকলেট দিয়াবোৰক ধৰিব নোৱাৰি নহয় মোৰ কিন্তু কাৰো লগত হেৰি নাছিল দেই মাৰ চিঞৰ আৰু দাদাৰ ৰঙা চকু দেখিলে সেইবোৰ মনলৈকে নাহে তাৰমানে তোমাৰ মা আৰু তোমাৰ দাদাৰ প্ৰতি থকা ভয় তোমাৰ গাত লম্ভিয়েই আছে নহয় পাছে নিজৰ পুৰণা কথাবোৰ আমি নজনাকৈ থকা নাই নহয় ভাড়াঘৰলৈ অহা কেইজনী আছিল কি ভাড়াঘৰলৈ অহা কেইজনী আছিল হ'ব চব গম পাইছো ভাড়াঘৰলৈ ছোৱালী আহিবই নোৱাৰে মোকনো আনিব লাগিছিল কেলৈ ভাড়াঘৰৰ এজনীকে ৰাখি থ'ব লাগিছিল এইবিলাক কথা তোমাক কোনে ক'লে ক'ব নালাগে নহয়
সত্যটো কেতিয়াও লুকাই নাথাকে, সব গম পাইছো। ও, এইবোৰ সব মিছা কথা। জীৱনত একমাত্ৰ মই তোমাকে ভাল পাইছো দেই সন্ধ্যা, বিশ্বাস কৰা। আঠখিলীয়াৰ শপত হে, এইবিলাকতনো কি শপত খাবা? এতিয়া পিটিকে শপতটো খাব নোৱাৰে কিয়? আগতে জনা হলে কেতিয়াও বিয়া নহলোহেঁতেন। জানো নহয়, এতিয়া যদি মই পইচা দিব নোৱাৰো, মোক মাৰি পেলাই। সন্ধ্যা, কি কৈছা? একো কোৱা নাই, আপুনি যাওক। নহয়, কিবা এটা কৈছিলা, কি কৈছা? নাই কোৱা, আপুনি যাওকচোন, যাওক আপুনি। এখেতক এনেকুৱা যেন নালাগে, বাকীবোৰৰ কথাটো ক'ব নোৱাৰি, এনে ক'ব নে কিবা? আমাৰ গৰৈ মাৰিত মই সদায় সন্ধ্যাই ওলাই গৈছিলো। মোক এদিন এজন দাদাই খুৱাই, আনদিনা আনজন দাদাই খুৱায়। প্ৰভু, যাক মনে প্ৰাণে এইকেইদিন বিচাৰি ফুৰিছোঁ, তাক আজি ৰাতিপুৱাই দৰ্শন পালোঁ। সেইদিনা ভুলতে হ'লেও যে মোক সাৱটি ধৰিছিলে, ভাবিলে কিবা জ্বৰ উঠি যায়। অৰ্চনা, অ' মা, ভয় খুৱাই দিলে দেই। ইমান মৰমত মাতিলোঁ, তুমি ভয় খাইহে গ'লা। মই আকৌ ভাবিছিলোঁ কোনোবা বান্দৰে মাতিছে বুলিহে, কাণত যেন খেক খেক কৰিছে। হয় নেকি? মোক এতিয়া বান্দৰ যেনহে লগা হৈছে। অ, তো আমাৰ তাত কিমান ডাঙৰ ডাঙৰ বান্দৰ আছে, একেবাৰে আপোনাৰ নিচিনা। কি বান্দৰ? মোৰ দৰে? অ, অকণমান, কিন্তু ঠিক আপোনাৰ দৰে, মনে মনে আহি ভয় খুৱাই দিয়ে। অৰ্চনা, সেইদিনা মুণ্ডা বুলি তুমি যে মোক সাৱটি ধৰিছিলা, তোমাৰ মনত আছেনে? আজিও কিবা ইমান গা ধুইছো, সেই ভেকেটা ভেকেট গোন্ধটো নাযায় জানেনে? দুদিনমানতো মই খোৱাই নাছিলো। তুমি ইমান নিৰ্দয় কিয়? মোৰ কিবা খং উঠি যায় কিন্তু। অ' দীপকদা, জানেনে, ইয়াত সোমাই সোমাই একেবাৰে আমনিয়ে লাগি যায়। আমাৰ গৰৈ মাৰিত মই সদায় সন্ধ্যাই ওলাই গৈছিলো। মোক এদিন এজন দাদাই খুৱাই, আনদিনা আনজন দাদাই খুৱাই। ইয়াত যে মুণ্ডাই কিবা আনিলে খালি বৌ কাৰণেহে আনে। হয় নেকি? এই মুণ্ডাটো এনেকুৱাই, মই আছো নহয়, কি খাবা খোৱা, আজি ওলাই যাম। আপোনাৰ যদি খোৱাবলৈ মন গৈছে নহয়, ঘৰলৈকে আনিব, ইয়াত ওলাই যাবলৈ বেয়া লাগে নহয়। কি আনিম কোৱা? আলু চপ, পাপৰ, পকৰি, ঘুগুনি, সেইবোৰ কোনোবাই খায় নেকি? এইবোৰ নাখাওঁ। এই টিভিত যে দেখুৱাই যে কি পিজ্জা, ম'ম', বাৰ্জাৰ, চাও চাও, চিকেন বিৰিয়ানী, চিকেন পকৰা, চিকেন ম'ম', চিকেন। কৈছিলোহে আনিব গ'লেইনে, একদম ভাল লগা নাই দেই, এনেকৈনো ঘৰৰ ভিতৰত সোমাই থাকিব পাৰিনে? সৰ্বজন আমাৰ বচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ। পেহলি ঝলক কৰে খুবসুৰত আছৰ ইন্দিকা কেশ কালা আৰু এয়াৰটেল পোষ্টপেড প্ৰমিছ।